হ্যালো ফ্যামিলি আশা করছি আপনাদের সকলের ভাল মোয়ো ভাল আজির হৈছে মানে আপনাদের যদি এজন পি এম কিষাণ সমান নিধি আসনির হয় তেন আপনাদের একটা সুখবর আর আপনাদের যে ষোলো নম্বর কিস্তর ওয়েট করে আসে ষোলো নম্বর কেতিয়া পাব পাবো সকল ইনফরমেশন আজি এই ভিডিওটি ব্লক ভিডিওটি আরম্ভ করো ভিডিওটি আরম্ভ করার আগত আপনাদের এটাই রিকুয়েস্ট যদি চেনেলটো সাবস্ক্রাইব করা নাই প্লিজ চেনল সাবস্ক্রাইব করে দেবো আর ভিডিওটি লাইক দিব আর ভিডিওটি আপনাদের বন্ধু বান্ধবী সকলে শেয়ার করে ব্লগ ভিডিওটি আরম্ভ করুন আপোনালোকে এই অফিচিয়েল চাইটলৈ আহিবলৈ ভিডিঅ'ৰ প্ৰথম ডিছক্ৰিপশ্যনত এটা লিংক দি আছে আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচিয়েল চাইডলৈ আহিব পাৰিব তাৰপিছত আপোনালোকে প্ৰথম আপোনালোকৰ লিষ্টত নামটো আছে নে সেই নামটো চেক কৰিব লাগে বলক আমি প্ৰথমে নামটো চেক কৰিলোঁ আমি আমি নামটো লিষ্টত চেক কৰিবৰ কাৰণে আপোনালোকে তললৈ স্কুল কৰি যাব স্কুল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন পাব বেনিফিচিয়াৰী লিষ্ট বুলি অপশ্যন আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনালোকৰ ষ্টেটটো চিলেক্ট কৰিব লাগে আপোনালোকৰ ষ্টেটটো চিলেক্ট কৰি ল'ব তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিকটো চিলেক্ট কৰিব লাগে আপোনালোকৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব ডিষ্ট্ৰিকটো কৰাৰ পিছত আপোনালোকৰ ইয়াত ছাব ডিষ্ট্ৰিক্টো চিলেক্ট কৰিব লাগে চাব ডিষ্ট্ৰিকটো কৰি ল'ব ছাব ডিষ্ট্ৰিক্ট কৰাৰ পিছত আপোনালোকৰ ব্লকটো চিলেক্ট কৰি ল'ব ব্লকটো কৰাৰ পিছত আপোনালোকৰ ব্লেজৰ নামটো ইয়াত চিলেক্ট কৰি দিব ব্লেজৰ নামটো চিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত গেট ৰিপৰ্ট বুলি অপশ্যনটো আছে এই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে এই লিষ্টখনেই হ'ল আপোনালোকৰ পি এম কিষাণৰ লিষ্ট আপোনালোকৰ যেতিয়া এই লিষ্টত নাম থাকে নিশ্চয় আপোনালোকে ষোল্ল নম্বৰত কিছুটো লাভ কৰিব পাৰিব আৰু আপোনালোক যদি এই লিষ্টৰ নাম নাথাকে তেতিয়া আপোনালোকে তললৈ স্কুল কৰি গৈ আপোনালোক যে ইয়াত ওৱান টু থ্ৰী চাব পাইছে এইকেইটা ক্লিক ক্লিক কৰি আপোনালোকে নেক্সট কৰি আপোনালোকৰ নামটো ওলাই ল'ব তাৰপিছত আপোনালোকৰ নেক্সট অপশ্যনটো হৈছে আপোনালোকে ইয়াৰ পৰা বেগ যাব বেগ গৈ আপোনালোকে ইয়াত এটা অপশ্যন পাব আপোনালোকে ই কুৱাই চি বুলি অপশ্যনটো আছে যে এই অপশ্যনটোত ক্লিক কৰিব এই অপশ্যনটোত ক্লিক কৰাৰ পিছত নিজৰ মোবাইলৰ পৰা নোৱাৰিব আপোনালোকে ওচৰত থকা চি এছ চি চেণ্টাৰলৈ গৈ আপোনালোকে ই কেচিটো আপোনালোকক কমপ্লিট কৰি ল'ব নহ'লে আপুনি ষোল্ল নম্বৰ কিস্তটো লাভ কৰিব নোৱাৰিব তাৰপিছত আৰু এটা কথা হ'ল আপোনালোকে ইয়াত এটা অপশ্যন আছে আপোনালোকে নাও ইয়াৰ ষ্টেটাছ আপোনালোকে এই অপচনটোত ক্লিক কৰিব এই অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত আপোনাৰ পি এম কিষাণৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত বহুৱাই আপোনালোকে এই কেপচনটো ইয়াত ফিল কৰি আপোনালোকে গেট অ টি পিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আধাৰ কাৰ্ডত লিংক থকা মোবাইল নম্বৰত এটা অ' টি পি আহিব আপোনালোকে ইয়াত এটা বক্স আহিব সেই বক্সত অ' টি পিটো বহাই আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰিলে আপোনালোকৰ সম্পূৰ্ণ ষ্টেটাছটো চেক কৰিব পাৰিব আৰু যদি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো নাজানে তেতিয়াহ'লে আপুনি ইয়াত নাও ইয়াৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অপশ্যনটো আছে যে এপশ্যনটোত ক্লিক কৰি দিব এপশ্যনটোত ক্লিক কৰাৰ লগে লগে দুই ষ্টপত কৰিব পাৰে আপুনি দুই ধৰণে মোবাইলৰ পৰা বা মোবাইল নাম্বাৰৰ পৰা বা আধাৰ নাম্বাৰৰ পৰা আপোনালোকৰ যোন কোনো এটা চিলেক্ট কৰি ল'ব তাৰপিছত যদি মোবাইল নম্বৰ চিলেক্ট মোবাইলটো চিলেক্ট কৰে তেনে মোবাইল নম্বৰটো বহাব যদি আধাৰ কাৰ্ড চিলেক্ট কৰে আধাৰ কাৰ্ড নম্বৰটো বহুৱাই এই কেপচাৰটো ইয়াত বয় আপোনালোকে এই গেট অ' টি পি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপনার সাবমিট হয়ে যাব আর আপনি ফুল ইস্যাচটা চেক করব পাৰিব আজি দিবল ইনফরমেশন ই আসে আশা করছি ভিডিও বুঝি পাইছে পুনর আকো কোশো যদি চেলেট সাবস্ক্রাইব করা প্লিজ চেনল সাবস্ক্রাইব করে ভিডিওটি লাইক দিব আর ভিডিওটা আপনাদের বন্ধু বান্ধব সকলে শেয়ার করব পনেরো লোক নতুন ভিডিওর জড়িয়ে তালে ধন্যবাদ